যাও এটা অলপ বহি ল দিয়া তোৰ বিয়ে পৰীক্ষা কেনে হ'ল বিয়ে পৰীক্ষা মোৰ বেয়া আছে কিয় বেয়া হ'ল মানে নকপিয়া নহয় পঢ়া চঢ়া নাছিলোঁ কিয় নপঢ়া নপঢ়া মানে কি আৰু মানে সেই সময়ত ভুল চুল ভালে আছিলোঁ তো বল হব জানা এত ফিটনেস তেরে তো বল গেলা এ রসুন রাধা মেসেজ আইছি হ'ব তোৰো মেছেজ আহে কিয়া মোর কি মেসেজ আইবে নরে এই চাও কি ধুনিয়া ছোৱালী মেসেজ করছি হৈছে তই ছোৱালী মেছেজ কৰিছে হৈছে চাই লো কি ধুনিয়া ছোৱালী মেসেজ করছি একবার মেছেজ কৰিছে কোনোবা বেলেগে মেছেজ কৰি আছে ও ভাই এ হাই বুলি মেসেজ দিছ ভাই তোর কাম না যায় জীবনত আমাক দেখছি ছোৱালী নিজে মেসেজ করে কি কৈছে মোৰ কাম নাই মই 10 মিনিটত 10টা আপনি বতাব পাৰোঁ কি কয় তই এই ফাটা লেকচার নেবি কি জীবনত এটা ছোৱালী বতাই পোৱা নাই সি আৰু মিনিটত 10টা ছোৱালী বতাই এ ৰ মই মেছেজটো ৰিপ্লাই কৰো ৰ এই ভাই মই হেল্ল' বুলি দিয়াৰ লগে লগে মোক কৈছে কি কৰি আছ কি যা যা এইবিলাক মাৰিছে তোৰ এই চাই ল কি ধুনীয়া ছোৱালী চাই ল এ তই থাকে ৰাস্তাটো কোনোবা যদি আপি আহে তেতিয়াহ'লে তই চাবি যা ও কি হে ভাই ক'ত যা এই দোকান পাওঁ ৰ দোকানত যাবি এ তেৰি কি কথা হ'ল না কালি ভাই মোক এটা ছোৱালী নিজে মেছেজ কৰিলে ভাই কি কয় ধুনীয়া ছোৱালী ভাই বিশ্বাস কৰা যদি ফেচবুকত মেছেজ কৰিছে মোক নিজে যি ধুনীয়া কৈছো না আৰু মই জীৱনত খানা এপি পাম বুলি ভাবাই নাছিলো তন্ধৰে দিন দিয়ে আৰু তন্ধকে নিজে এছ এম এছ কৰে সেই আমাৰ লগত যে প্ৰাঞ্জল আছে এই প্ৰাঞ্জলে কি কৈ জানা মই বোলে জীৱনত ছোৱালী পতাব নোৱাৰো কিন্তু তাৰ আগতে ধুনীয়া ছোৱালী মেছেজ কৰিলে কি কৈ জানা মোক কি কৈ কোনোবা হিজে মেছেজ কৰিছে বোলে মোক এই নাজনে সেই আকৌ নাজনে দে তন্ধৰে দিন দিয়ে আৰু মই দোকান যায় নাই ৰ মই মেছেজ কৰিব আছে তাৰ ছোৱালীটো মানে অলপ ক'ৰবাত যাই বোলে সেইকাৰণে মেছেজ কৰা নাই তে মই দোকান পাওঁ দে দে ভাই মই তোকে বিচাৰিছিলোঁ কি কথা আছে কথা আছে তোৰ লগত তোকো কি কথা আছে এই শুন তই নকবি কিন্তু নকৰ দে মানে কি জানা আমাৰ যে সময় দিছে তাক যে এছ এম এছ কৰি থাকে সি যে কৈ থাকে আপি বুলি নিজে এছ এম এছ কৰা বুলি তাক মই উল্লু বনাই আছোঁ হয় নেকি তই নেকি সেইটো এই মোক তাক উল্লিব নাপালে উল্লিব নাথাক তই নকবি তাক তই মই নকওঁ দে এইগিলা মই কি ভাবোঁ সি এতিয়া মোক লগ ধৰা কথা কৈ আছে ভাল মই কি কৰোঁ কি কৰা মানে মই এটা উপায় দি তাই উপায় দিবা নেকি জানা কি তাক এতিয়া তই উল্লিব নাথাক তাকে লগ ধৰি গমছে তাকে সি যেতিয়াই অলপ বেছি হেৰি কৰিব পাগলা হৈ যাব তেতিয়া আমাক তাক এতিয়া আমি লাষ্টত কৈ দিম কথাটো হয় নেকি এই ইয়াৰ বেয়া পায় নেকি আকাৰ লগত চলি এই বেয়া পাওঁ মানে কি একদিনতো গম পাবি তাৰপিছত লাষ্টত কৈ দিম দে তাক দে হ'ব দে তাক উল্লিব নাথাকো উল্লিব নাপাব হ'ব দে মই যাওঁ দে সিয়াৰে এছ এম এছ দিব যা দে
প্ৰাঞ্জল অঁ মই তোকে ৰখি আছিলোঁ হয় নেকি মানে আমি বহুত ডাঙৰ ভুল কৰি আছোঁ নেকি ভাল লাগে মানে আমি সময়ত বহুত ডাঙৰ ভুল কৰি আছোঁ মানে মানুহৰ জীৱনৰ খেলাটো বহুত ডাঙৰ ভুল তাতে আকৌ প্ৰেমৰ লগত আমি তাক সঁচা কথাখিনি কৈ দিওঁ নেকি নহ'লে সি দিনক দিনে পাগল হৈ গৈছে অ' নাই একো নাই এনেতো তাৰ লগত ঠেলি আছোঁ আৰু কেইদিনমান হেৰি লওঁ এতিয়া মোক কি লগ কৰা হৈ আছে তাক মই লগ কেনেকৈ কৰোঁ এই বাদ দি তাক খগে থাক আৰু কেইদিনমান থাকোঁ সি মোক কৈছে যে কালি সি মোক লগ কৰিব বাদ দি না তই ইমান টেনশ্যন কিয় লৈ আছা আৰু কেইদিনমান হেৰি লওঁ মই কি কৰোঁ এতিয়া বাদ দি না যা তহঁত কি তই ক'ত পাৰিলোঁ মই তহঁতৰ চব কথা শুনি আছিলোঁ কি তহঁতক বহুত ভাল বন্ধু বুলি ভাবিছিলোঁ কিন্তু তহঁত বন্ধুৰ নামত একো একোটা কলংক প্লিজ কৰা মাফ কৰি দে আমাৰ প্লিজ তহঁতক মাফ কৰি দিম হা প্লিজ কমাৰ তই মাফ কৰি দে আমাক প্লিজ তোক আমি এনেকুৱা কৰিব নালাগিছিল তহঁতক মাফ কৰি দিম হা প্ৰেমে মানুহক ধ্বংস কৰি দিব পাৰে তহঁতে নাজানা নেকি প্ৰেমৰ লগত কেতিয়াও খেল নেখেলিবি বিকাশ প্ৰেমৰ লগত কেতিয়াও খেল নেখেলিবি মই বুকুত কিমান সপোন লৈ জীয়াই আছিলোঁ জানা সেই ছোৱালীজনীক পাবৰ কাৰণে মোৰ জীৱন কি হৈ গৈছিল তই জানা বহুত ডাঙৰ ভুল কৰিছা জানা তই বহুত ডাঙৰ ভুল কৰিছা তই তহঁতক বহুত ভাল বন্ধু বুলি ভাবিছিলোঁ জানা তহঁতে মোৰ লগত বৰ বেয়াকৈ বিশ্বাসঘাতকতা কৰিলি তহঁতক মই মোৰ বন্ধু ৰূপে কেতিয়াও স্বীকাৰ কৰিব নোৱাৰোঁ প্লিজ মাফ কৰি দে সমাৰ সমাৰ জানা মই কৈছিলোঁ নে তাক কথাবিলাক খুলি কওঁ বুলি তই মোক ক'ব নিদিলি এতিয়া কি হ'ল আমি তোৰ কাৰণে এটা বন্ধু হেৰালোঁ মেছেজ তই কৰিছিল নে মই কৰিছিলোঁ তই মোক লাগিছে তই মোক ইহঁত তিনিজন বন্ধুৰ মাজত এটা বিষাদ ধুমুহা হৈছিল সেই ধুমুহাতে ইহঁত তিনিজন বন্ধুৰ মাজত ফাট মেলিছিল এনেকৈয়ে সমৰে ইহঁত দুজন বন্ধুক এৰি বহুত দূৰলৈ গুচি গ'ল এনেকৈয়ে এই কাহিনীটোৰ সমাপ্তি হৈছিল